জনাইছো রিকিক সেলেং এখনে শিল্পীক আগে আদরণী জানাবলৈ অনুরোধ জনাইছো পিকু পিকুক মই অনুরোধ জনাইছো এটি গোলাম জাবিরে শিল্পীক আগে আদরণী জানাবলৈ ইয়া হৈছে বাপসি সংঘক নবজ্যোতি যুব সংঘৰ সঞ্চালনত অনুষ্ঠিত হোৱা আজি ৰঙালী বিহুৰ সন্মিলনৰ অন্যতম অন্যতম আকৰ্ষণ ডিৱাই সুপতি খ্যাত নিৰুপম কোচ আমি হাইলে কেটাটা দাঁত কৰিব কি গান গাই
আছে হয়নে আর এটা কি বলে লাদেন আছিল পলাই গৈ পাকিস্তান ঠিক আছে তার হিস্ট্রি জ্ঞান আছে তার বিষয় আকো কইছে মইটো পলাই লৈ যাম কিবা রাজস্থান কোনোবাই সোয়ালি পলাই নিলে কই যায় হি আকো গান গায় কই কইছে না খুবই রাজস্থান কইলে পিটি পিটি উড়ি আবো হয়নে আর এটা কইছে বলে এ সেক সেকাই না থাকি বছর হবো 5 মিনিট মান আর এটা গাইছে নহয় বলে হেৰি কি কি আছিল এটো অ এ মাজনী লৈ আহিছো কেমেৰা এখিনি লগে ঠিক আছে তো কেমেৰা লৈ আহিছো তাৰ পিছত গাইছে মাজনী লৈ যাম তোমাৰ চেহেৰা হেতু ঠিক আছে কেমেৰা লৈ আহিছো তো তেওঁ ফটো তুলি পেলাই তই লৈ যাবি তাৰ পিছত গাইছে মাজনী ভগা বেৰত উলমাই থমাৰে তোৰ যদি কেমেৰা আছে কেমেৰা মানে কিছু ডিএসএলআর কেমেৰা আনিছে তাৰ যদি তোৰ যদি ডিএসএলআর কেমেৰা আনিব পৰা অৱস্থাত আছে ভগা বেৰখন কিয় ঠিক কৰি লব পৰা নাই হ্যাঁ ভগা বেৰ যে ফটোখন উলমাই থম বুলি কৈছ তো ভগা বেৰখন আগতে ঠিক কৰি ল কেমেৰা কেলে কিনিছ হয় না নহয় মই কৈছো ভগা বেৰখন ঠিক কৰ সোৱালী নিজে নিজে আহি পেলাই ঘৰত উলমি দিব হয় না আৰু এটা আৰু এগৰাকীয়ে গাইছে নহয় বোলে ও বাৰীতে মানিম পাক বিচাৰি আনিম শাক বাৰু ঠিক আছে তই বাৰীত পাক মাৰিলি শাক বুটলি আনিলি তাৰপিছত কৈছে বোলে মোৰ নিচিনা নেপাবি মোৰ বুকুতে সোমাই থাক শাকখিনি কি হ'ল কয় যে বাৰীত পাক মাৰি পেলাই শাকখিনি বুটলি আনিলি তাৰপিছত আকৌ তাক খুৱাই নোখুৱাই বুকুতে সোমাই থৈছ এইখিনি কি পেলনি যাব শাকখিনি কিয় পেলাইছ এনেকেনো কোনোবাই গান গায় নে হয়নে কেনেকুৱা হৈছে ইছ ৰাম ছেকেণ্ড কৈ বুকুত জুই লগাকে দিলি গৈছে অ আজিকালি গানৰ লগতে আকৌ হেৰি হৈছে নহয় কবিতা বা কি কবিতা লিখে তেওঁ নিজেহে বুজি পায় কবিসকলে মই বাটত আহি থাকোঁতে গুৱাহাটীৰ পৰা এই চাহ খাবলৈ ৰখিলোঁ উৰিয়া গাঁৱত এগৰাকীয়ে মোক চিনি পালে মাতিলে মই বোলো অঁ তেনেকৈ কথা বতৰা হ'ল বোলে মই বোলো আপুনি কি কৰে বোলে মই এনেই কিবা কিবি কৰোঁ কিন্তু মই কবি তাৰপিছত মই বোলো আপোনাৰ নামটো নামটো যিটো ক'লে টাইটেল নাই তিনিটামান নামেই গোটেই নামটোত মই বোলো টাইটেল কি বোলে নহয় মই এইটোৱেই লিখোঁ বোলো আচ্ছা ঠিকে আছে বোলে মোৰ মই এই বোলে এইমাত্ৰ এটা কবিতা লিখি দিলোঁ বোলো ঠিক আছে শুনাওকচোন চাহো গাই আছোঁ বোলো কবিতা এটাকে শুনো তেওঁ গাইছে বোলে শুনিব দেই অমাৱস্যাৰ জোনাকী ৰাতি মই বোলো হা অমাৱস্যাৰ জোনাকী ৰাতি কৈছে নহয় আধুনিক কবিতাত এইবিলাক হৈ যায় বোলো আচ্ছা আধুনিক কবিতাত হয় ন বাৰু ঠিক আছে বাকীখিনি গাওঁ অমাৱস্যাৰ জোনাকী ৰাতি আকাশেদি উৰি গ'ল এজা ঘাটি মই বোলো হা হাতীয়ে উৰি গ'ল বোলে আধুনিক কবিতাত উৰি যাব পাৰে বোলো আচ্ছা তাৰপিছত মই বোলো বাকীখিনি গাওঁ অমাৱস্যাৰ জোনাকী ৰাতি আকাশেদি উৰি গ'ল এজা ঘাটি গছৰ ডালত বহি খাই বাদাম গুটি হা হাতীয়ে গছৰ ডালত বহি বাদাম গুটি খায় মই বোলো অঁ সৰ্বনাশ মই বোলো আপুনি আমাৰ হীৰেণ ভট্টাচাৰ্য ছাৰ কমলাকান্ত ভট্টাচাৰ্য ৰঘুনাথ চৌধুৰী আমাৰ নৱকান্ত বৰুৱাৰ নাম শুনিছেনে নাই তেওঁ আ মেলি চাই আছে কৈছে অঁ মই শুনা নাই মোৰ চাগে ফেচবুক হেৰি ফ্ৰেণ্ড লিষ্টত নাই তেওঁলোক মই বোলো অঁ নমস্কাৰ নমস্কাৰ দি পেলাই গুচি আহিলোঁ আৰু ন আৰুনো কি কৰিব বাৰু এতিয়া বিহু বিহু লাগিছে এতিয়া কথাটো হ'ল যে ঢোল এটাও লাগিছিলে হয়নে এতিয়া কিন্তু আৰু মুখেদি অকণমান ঢোল বজাই দিওঁ নেকি মুখেদি বজাইছোঁ মোক মানে ঢোলটোৱে যদি কথা কয় কেনেকুৱাকৈ ক'ব আপোনালোকে চাবচোন দেই ৰিগেঞ্চি খুব কটা ৰিগেঞ্চি খুব কটা ৰিগেঞ্চি খুব কটা আলু ফুটা পিন্ধেও তালু ফুটা পিন্ধেও তালু ফুটা পিন্ধেও তালু ফুটা পিন্ধেও ৰিগেঞ্চি খুব কটা পচ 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 এইটো ঢোলৰ এইমাত্ৰ যে আমাৰ গাঁৱৰ আয়তী বা বান্ধৱসকলে যে নেগেৰা বজাই গ'ল মোৰ নেগেৰাটো শুনি পেলাই এনেকুৱা লাগিছে নেগেৰাটোৱে এনেকৈ কৈছে এনেকৈ ঠিতিনি ঠিতিনি বজাই আছে নহয় মোৰ নেগেৰাটোৱে এনেকুৱা শব্দ শুনিছোঁ তুলিমণি গেঞ্জিটো কঠলি ক তুলিমণি গেঞ্জিটো কঠলি ক তুলিমণি গেঞ্জিটো কঠলি ক তুলিমণি গেঞ্জিটো কঠলি ক হয়নে এনেকৈ আছে ন ফুৰ্তি পাইছে ন হ'ব এই পুৰিয়া মৰা বিভাগ এটা আছে নহয় কি কি বা কম পাহৰিলোৱে মনত পৰিছে ৰ'ব এই হেৰি বেছি সময় নকৰোঁ বাৰু এনেই সময় কৰিম বুলিয়ে ভাবিছিলোঁ কিন্তু বৰষুণো দিছে যেতিয়া অলপ সোনকালে শেষ কৰোঁ মানে হেৰি হ'ল আমাৰ মই এই
Kamu nak